নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন ডক্টৰ ভূপেন হাজৰিকাৰ ৰিজনেল গভৰ্ণমেণ্ট ফিল্মছ এণ্ড টেলিভিজন ইনষ্টিটিউটৰ পৰা। পোষ্ট কিমান আছে, কোৱালিফিকেশ্যন কিমান বিচাৰিছে, কি কি পোষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব, সকলোবোৰ আলোচনা কৰিম এই ভিডিঅ'টোত। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে জব ডট ইনফক এতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব নতুন ভিডিঅ' খবৰ প্ৰথমতে পাবলৈ। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। হয় বন্ধুসকল, আহিছে নটিফিকেশ্যন ডক্টৰ ভূপেন হাজৰিকাৰ ৰিজনেল গভৰ্ণমেণ্ট ফিল্ম টেলিভিজন ইনষ্টিটিউটৰ পৰা। আৰু যদি আমি চাওঁ কি কি পোষ্ট খালী আছে, পোষ্টৰ নাম হৈছে পাৱাৰ পাম্প অপাৰেটৰ পোষ্ট হোটেল আছে দুটা। কেটেগৰি ৱাইজ চাবলৈ গ'লে ই ৱাৰত আছে এটা, মানে আনৰিজাৰ্ভ আছে এটা, OBCৰ কাৰণে পোষ্ট ৰিজাৰ্ভ আছে এটা। কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ আৰু আপোনাৰ থাকিব লাগিব ITI চাৰ্টিফিকেট পাৱাৰ পাম্প অপাৰেটৰ ট্ৰেডৰ। যদি আমি চাওঁ দৰমহা আপোনালোকৰ পে স্কেল হ'ব 14,000 পৰা 49,000 আৰু গ্ৰেড পে হৈছে 5,000 টকা। নেক্সট পোষ্টৰ নাম হৈছে ড্ৰাইভাৰ পোষ্ট হোটেল আছে দুটা। কেটেগৰি ৱাইজ যদি আমি চাবলৈ যাওঁ আনৰিজাৰ্ভ আছে এটা পোষ্ট আৰু OBCৰ কাৰণে পোষ্ট ৰিজাৰ্ভ আছে এটা। কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, লগতে আপোনাৰ থাকিব লাগিব ড্ৰাইভিং লাইচেঞ্চ LMBৰ। যদি আমি চাওঁ পে স্কেল 14,000 পৰা 49,000 হ'ব আপোনালোকৰ পে স্কেল আৰু গ্ৰেড পে হৈছে 5,000 টকা। পোষ্টৰ নাম হৈছে লাইটিং এচিষ্টেণ্ট পোষ্ট হোটেল আছে দুটা। কেটেগৰি ৱাইজ যদি আমি চাবলৈ যাওঁ UR আছে এটা পোষ্ট, OBCৰ কাৰণে ৰিজাৰ্ভ আছে এটা পোষ্ট। কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ বা তাৰ সমপৰ্যায়ৰ আপুনি হ'ব পাৰে, লগতে আপোনাৰ থাকিব লাগিব পাৰ্মিট ইছ্যু ইলেক্ট্ৰিকেল ৱৰ্কমেন হিচাপে ইনস্পেক্টৰ অফ ইলেক্ট্ৰিচিটিৰ পৰা। লগতে বিচাৰিছে 5 বছৰীয়া এক্সপিৰিয়েঞ্চ ক্ৰাফাৰ হিচাপে বা আমি ক'ব পাৰোঁ লাইট বয় হিচাপে ফিল্ম প্ৰডাকশ্যনৰ। আপোনালোকৰ পে স্কেল হ'ব 14,000 পৰা 49,000 আৰু গ্ৰেড পে হৈছে 5,600 টকা। বয়স বিচাৰিছে 18 পৰা 38 ভিতৰত, 18-38 আছে এইজ ৰিলেক্সেশ্যন। SC ST PST HA পাব 5 বছৰ এইজ ৰিলেক্সেশ্যন, OBC MOBCয়ে পাব 3 বছৰ এইজ ৰিলেক্সেশ্যন। এপ্লিকেশ্যন ফিজৰ ফালে যদি আমি চাওঁ হৈছে নীল ফ্ৰী। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব বন্ধুসকল, এইটো আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি লগতে আপোনালোকে দিবলৈ নাপাহৰিব চাৰ্টিফিকেট, মাৰ্কশ্বিট, যদি আপোনাৰ আছে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিবলৈ কাৰণে নাপাহৰিব 2 কপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো আৰু এটা ছেল্ফ এড্ৰেছ লিখা এনভেলপ য'ত আপোনালোকে লগাব লাগিব 5 টকাৰ পোষ্টেল ষ্টাম্প। আৰু এই সকলোবোৰ আপোনালোকে পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছটোত। আৰু ইয়াৰ এপ্লাই কৰা লাষ্ট ডেট হৈছে 9 আগষ্ট। তো বন্ধুসকল, এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ৱেবছাইট job.info.com। ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনতো পাই যাব, আপোনালোকে তাৰ পৰা ফ'ল' কৰি চিধা এই নটিফিকেশ্যনটো ডাউনলোড কৰি চাব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। আজিলৈ ইমানেই, বাই। জয় আই অসম।